টাউন কমিটি পৌর এলাকা দুদিনিয়া লকডাউন প্রতি সপ্তাহের শনিবার আর দেওবারে থাকিব লকডাউন আজির পর রাজ্যজুড়ি বলবৎ দুদিনিয়া লকডাউন আজির পর রাজ্যজুড়ি সন্ধ্যা 7 বজার পর কারফিউ ঘোষণা করা হয়েছে সন্ধ্যা 7 বজার পর পুয়া 7 বজালে থাকিব সান্ধ্য আইন সান্ধ্য আইন কঠোরভাবে বলবৎ করবলে তৎপর এটা অসম আরক্ষী কারণ সান্ধ্য আইন থাকিব 7 বজার পর পুয়া 7 বজালেকে গতি আরক্ষী প্রশাসন আরো অধিক কঠোর হব বলে ইয়ার পূর্বে যেহেতু ঘোষণা করা হয়েছে কারণ এইবেলে যে লকডাউন হব সেই লকডাউন যথেষ্ট কঠোর হব বলে ইতিমধ্যে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উল্লেখ করেছে টাউন কমিটি পৌর এলাকা দুদিনিয়া লকডাউন প্রতি সপ্তাহের শনিবার আর দেওবার এই লকডাউন অব্যাহত থাকা যাব আজিরে পর রাজ্যজুড়ি বলবৎ হব দুদিনিয়া লকডাউন আজিরে পর রাজ্যজুড়ি সন্ধ্যা 7 বজার পর কারফিউ সন্ধ্যা 7 বজার পর পুয়া 7 বজালে থাকিব সান্ধ্য আইন সান্ধ্য আইন কঠোরভাবে বলবৎ করবলে তৎপর হয়ে পড়েছে এটা অসম আরক্ষী আমি যোরহাটের দৃশ্য দেখুন গৌতম আছে আমার সহ গতি গৌতমে আমাক আরো অধিক জানাব গৌতম টাউন কমিটি পৌর এলাকাত দুদিনিয়া লকডাউন দিয়া হয়েছে আর প্রতি সপ্তাহের শনিবার আর দেওবারে এই লকডাউন অব্যাহত থাকিব গতি আপনার হাতত আর কি খবর থাকিব ইয়ার এই সন্দর্ভত বৰালি তথা দি মাৰৈপতি যি ব্যৱসায়ী এলেকা সকলোখিনি বন্ধ আছে আজিৰ দিনটো তথা লকডাউন সম্পূৰ্ণৰূপে যোৰহাটত বলবৎ কৰা হৈছে আৰু ঠিক সেইদৰে কেৱল কিন্তু পৌৰ এলেকাসমূহতহে অৰ্থাৎ ঊনৈছটা যি ৱাৰ্ড আছে যোৰহাট পৌৰসভাৰ সেই ঊনৈছটা ৱাৰ্ডতে এই লকডাউন সীমাবদ্ধ থাকিব আৰু ঠিক সেইদৰে তিয়ক মৰিয়নি কিতাপৰ যিসমূহ নগৰ সমিতি আছে সেই নগৰ সমিতিৰ অধীনস্থ এলেকাসমূহত লকডাউন অব্যাহত থাকিব কিন্তু পাপৰি প্ৰতিটো দেওবাৰে যোৰহাটৰ ইয়াৰ পূৰ্বৰ পৰাই যোৰহাট জিলা প্ৰশাসনে যি ব্যৱস্থা গ্ৰহণ কৰিছিলে যে সকলো ব্যৱসায় প্ৰতিষ্ঠানেই বন্ধ থাকে অৰ্থাৎ এক লকডাউন সদৃশে পৰিৱেশ আমি দেখিবলৈ পাইছিলোঁ বিগত সময়ছোৱাত কেৱল মাত্ৰ যান বাহনৰ চলাচলসমূহ ঘোষণা কৰাৰ পিছত আজি লকডাউন মনা হৈছে গৌতম পৌৰ এলেকাসমূহত নিশ্চয়কৈ আপুনি দৃশ্য চাব পাৰে হয় দৃশ্য চাব পাৰে পাপৰি কিয়নো আমি লকডাউনৰ সময়ছোৱাতো দেখিবলৈ পাইছোঁ যে মাৰৈপতি বিশেষকৈ যিসমূহ পাইকাৰী বিক্ৰী কৰা প্ৰতিষ্ঠানসমূহ থকা এইটো অঞ্চল সেই অঞ্চলসমূহত জনসমাগম থাকে কিন্তু আজি সেয়া শূন্য প্ৰায় কেৱল যি পৌৰসভাৰ যি চাফাইকৰ্মীসকল দেখিবলৈ পাইছোঁ আৰক্ষী লোকসকল ৰাজপথত আছে আৰু যিসকল স্বাস্থ্যকৰ্মী বা ক'ভিড 19 বিশেষ ডিউটিত থকা লোকসকল ৰাজপথত আমি দেখিবলৈ পাইছোঁ জনশূন্য এইফালে আৰু ঠিক সেইদৰে গড়ালি যদি আমি দেখুৱাব পাৰোঁ মোৰ সোঁফালে গড়ালিও জনশূন্য কোনো ব্যৱসায়িক প্ৰতিষ্ঠান খোলা নাই বা কোনো জনসমাগম আমি দেখিবলৈ পোৱা নাই আৰু তাৰ বিপৰীতে যি নিউভিল ৰোড অৰ্থাৎ প্ৰায়ে সংবাদ শিৰোনাম দখল কৰি আহিছিলে নিউভিল ৰোডৰ এই বজাৰখনে কিয়নো বহুবাৰ আৰক্ষী আহি পুৱাৰ ভাগত লাঠি চালনা তদন্ত কৰিবলগা হয় এই বজাৰখন নিয়ন্ত্ৰণ কৰাত কিয়নো নিউভিল ৰোডো আজি জনশূন্য আৰু কৰ্তব্যৰত আৰক্ষী আছে যি পুৱাৰ ভাগৰ পৰাই তেওঁলোকে নিজৰ দায়িত্ব পালন কৰি আহিছে মই জানিবলৈ চেষ্টা কৰিম যে আজিৰ দিনটোত কেনেকুৱা দেখা পাইছে যোৰহাটৰ লকডাউন যোৰহাটৰ লকডাউন আজি যি মিউনিচিপেলিটি এৰিয়াত লকডাউনৰ ঘোষণা কৰিছিলে চৰকাৰে সেই লকডাউন যোৰহাটত সম্পূৰ্ণৰূপে পালন কৰা হৈছে বুলি আমি ধৰিব পাৰিছোঁ ৰাতিপুৱা 7 বজাৰ পৰা আমি জনসাধাৰণৰ কোনো সমাগম দেখা নাই আৰু তাৰ মাজতো যিসকল ব্যক্তি ধৰক এই ক্ষেত্ৰত সজাগ নাছিলে যিসকলে নাজানিছিলে তেনেকুৱা সকলোকে আমি ইতিমধ্যে বুজাই বঢ়াই পঠাই দিছোঁ গতিকে এই লকডাউনটো মানিছে যিহেতু কৰোনা পেণ্ডেমিক ক্ৰমাৎ বৃদ্ধি পাইছে সেই পৰিপ্ৰেক্ষিতত সকলো ৰাইজে বুজি পাইছে বুলি আমি ভাবিছোঁ হয় ধন্যবাদ জনাইছোঁ আৰু আমি পুনৰ দেখুৱাইছোঁ পাপৰি যে এইটো হৈছে নিৰ্মল চাৰিআলি আৰু ইয়াৰ চাৰিটা পথতে সম্পূৰ্ণ ব্যৱসায়িক এৰিয়া হয় ব্যৱসায়িক অঞ্চল হয় কিন্তু তাত আজি জনসমাগম নাই যিসকল লোক নিজৰ কৰ্তব্যৰ খাতিৰত বাহিৰলৈ ওলাই আহিব লগা হৈছে বা নিজৰ কাৰ্যালয়লৈ যাব লগা হৈছে বা চিকিৎসালয়লৈ যাব লগা হৈছে সেইসকল লোকে আমি ইয়াতে দেখিবলৈ পাইছোঁ আৰক্ষী লোকসকল সষ্টম হৈ আছে আৰু মই আমাৰ সন্মুখত আমি দেখুৱাইছোঁ যে যি মাৰৈপতি অঞ্চল মই পুনৰবাৰ কৈছোঁ যে এই মাৰৈপতি অঞ্চলৰে ফটো ছ'চিয়েল মিডিয়াত প্ৰায় ভাইৰেল হৈছিলে লকডাউন ওৱান লকডাউন টু লকডাউন থ্ৰী সময়ছোৱাত কিন্তু আজি এই অঞ্চলটো জনশূন্য ইয়াতো কোনো লোডিং আনলোডিং আমি দেখিবলৈ পোৱা নাই কিয়নো কঠোৰভাৱে নিৰ্দেশ দিয়া হৈছে যে কোনোৱে যদি লকডাউন ভংগ কৰে তেওঁলোকৰ ওপৰত গোচৰ ৰুজু কৰা হ'ব আৰু ৰাইজেও ইয়াৰ প্ৰতি স্বতঃস্ফূৰ্তভাৱে সঁহাৰি জনাইছে কিন্তু পাপৰি কেৱল যিহেতু পৌৰ এলেকাৰ ভিতৰতে এই লকডাউন সীমাবদ্ধ অৰ্থাৎ যোৰহাট নগৰৰ আমি যদি পূব দিশলৈ চাওঁ বৰপুল পৰ্যন্ত ঠিক সেইদৰে পশ্চিমত অজন্তা বাইপাছৰ তেলিপুত পৰ্যন্ত ঠিক সেইদৰে দক্ষিণ দিশে যি লাহতী পেট্ৰল পাম্প আছে তাৰ অঞ্চল সেই অঞ্চললৈকে এই লকডাউন সীমাবদ্ধ থাকিব কিয়নো পৌৰ এলেকা সেই অঞ্চলসমূহলৈকে আছে আৰু তাৰ যিসমূহ বাহিৰে যিসমূহ পঞ্চায়ত এলেকা আছে পঞ্চায়ত এলেকাত এই লকডাউন বলবৎ নহয় বুলি ইতিমধ্যে আমি যি নিৰ্দেশনা সেই নিৰ্দেশনা অনুসৰি জানিব পাৰিছোঁ হয় পাপৰি
গটম ধন্যবাদ জানাইছো আৰু গটমে আমাক যেটো পৰিবেক দেখুৱালে এই মুহূৰ্তত ইয়া হসাকৈ জৰহাটৰ ইয়া দৃশ্য যিখন পৰো এলেকা যেটো টাউন কমিটি আৰু পৰো এলেকা দুদিনিয়াকৈ বন্ধ থাকিব প্ৰতি শনিবাৰ আৰু দেওবাৰে আৰু আমি এই মুহূৰ্তত জৰহাটৰ দৃশ্য দেখুৱালো জৰহাটৰ হসাকৈ এই লকডাউন সম্পূৰ্ণৰূপে বনা দেখিবলৈ পোৱা গৈছে যিখন স্থান এই মুহূৰ্তত গটমে আমাক দেখুৱালে তেওঁলোকে পৰ ভাগৰে পৰা যথেষ্ট কটকটিয়াকৈ লকডাউন মনা হৈছে বা ৰাইজ যেটো বাহিৰলৈ ওলোৱা নাই ইয়া শনিবাৰ আৰু দেওবাৰে পুনৰ কৈছো যে পৰো এলেকা বা টাউন কমিটি এলেকাত দুদিনীয়াকৈ লকডাউন থাকিব প্ৰত্যেক সপ্তাহৰ শনি আৰু দেওবাৰে যোৰহাটৰ দৃশ্য আমি দেখুৱালো এই মুহূৰ্তত গতিকে এতিয়া দেখিবলৈ পোৱা যাব যে শনিবাৰ আৰু দেওবাৰত লকডাউন আচলতে এই পৌৰ এলেকা বা টাউন কমিটি এলেকাসমূহত ক'ত ক'ত কিমান ধৰণে মনা হৈছে কিন্তু যিহেতু যোৰহাটত পূৰ্বৰে পৰা দেওবাৰ বা ৰবিবাৰৰ দিনটো বন্ধ থাকে বজাৰ এলেকাসমূহ গতিকে পূৰ্বৰে পৰা দেখিবলৈ পোৱা যায় যে ৰবিবাৰে তাত যিহেতু যোৰহাটত খুব কম সংখ্যক লোকে বাহিৰলৈ ওলাই আহে কিন্তু দুদিনীয়াকৈ যি বন্ধ ঘোষণা কৰা হৈছে শনিবাৰ আৰু দেওবাৰ আজিৰ দিনটো যিটো পৰিৱেশ আমাক গৌতমে ইতিমধ্যে দেখুৱালে সেয়া সঁচাকৈ উল্লেখনীয় এটা কথা বুলি ক'ব পাৰি এই মুহূৰ্তত কাৰণ সম্পূৰ্ণৰূপে লকডাউন মনা হৈছে ঠিক সমান্তৰালভাৱে যিহেতু আমি কিছু সময় পূৰ্বে গুৱাহাটীৰ দৃশ্য দেখুৱাইছিলোঁ যে গুৱাহাটীতো যিহেতু 12 বজাৰ পৰা কাইলৈ নিশা 12 বজাৰ পৰা লকডাউন ঘোষণা কৰা হ'ব গতিকে এই কম সময়ছোৱাৰ ভিতৰতে ৰাইজে বজাৰ কৰিবলৈ ওলাই আহিছে যথেষ্ট সংখ্যক লোক ওলাই আহিছে সেয়া পাচলি বজাৰতে হওক বা গেলামালৰ দোকানতে হওক পাইকাৰী যিসমূহ ব্যৱসায়ী আছে তাত খুচুৰা ব্যৱসায়ীসকলে হওক মুঠতে দেখিবলৈ পোৱা গৈছে যথেষ্ট জনসমাগম এতিয়া বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত আৰু ইফালে সান্ধ্য আইনৰ কথা যিহেতু আমি ইতিমধ্যে কৈছোঁ গতিকে সান্ধ্য আইন কঠোৰভাৱে বলবৎ কৰিবলৈ এতিয়া তৎপৰ হৈ পৰিছে অসম আৰক্ষী অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়াৰে ডিজিপিৰ বৈঠক আইন শৃংখলা সন্দৰ্ভত শীৰ্ষ আৰক্ষী বিষয়াৰে আলোচনা আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ পুনৰ এবাৰ জনাইছোঁ সান্ধ্য আইন ঘোষণা কৰা হৈছে সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে গতিকে এই সময়ছোৱাত আৰক্ষী অসম আৰক্ষী যথেষ্ট কঠোৰ হ'ব এই কথা পূৰ্বতে কোৱা হৈছে কালিও সংবাদমেল যোগে এই কথা কোৱা হৈছে যথেষ্ট কঠোৰ হ'ব এইবাৰ অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়াৰে ডিজিপিৰ গুৰুত্বপূৰ্ণ বৈঠক আইন শৃংখলা সন্দৰ্ভত শীৰ্ষ আৰক্ষী বিষয়াৰ সমালোচনা আৰক্ষী সঞ্চালক প্ৰধানগৰাকী লকডাউনটো এনফৰ্চ কৰিবৰ কাৰণে আৰু এনেধৰণে এনফৰ্চ কৰিব লাগিব যাতে প্ৰকৃততে লকডাউনটো এনফৰ্চ হয় গুৱাহাটী মহানগৰীত বিভিন্ন প্ৰান্তৰ পৰা গুৱাহাটীলৈ লোক আহিবলগীয়া হ'ব পাৰে তেওঁলোকক আমি ৰাস্তাতে বেয়া ব্যৱহাৰ কৰিব নোৱাৰোঁ তেওঁলোকৰ যাত্ৰাটো আমি ফেচিলিটেট কৰিব লাগিব বিশেষকৈ মেডিকেল ইছ্যুত যথেষ্ট আমিতো এক্সেম্পশ্যন দিবই চৰকাৰে সেইখিনি আৰু এচেনচিয়েল ছাপ্লাইজৰ ক্ষেত্ৰত গেছ এল পি জিয়ে হওক পেট্ৰলিয়াম প্ৰডাক্টছে হওক সেইখিনিক এক্সেম্পশ্যন দিব লাগিব গতিকে ন্যূনতম যিখিনি এক্সেম্পশ্যন দিয়া হ'ব তেওঁলোকৰ কৰ্মচাৰীসকলক কিদৰে আমি ফেচিলিটেট কৰিম আৰু তেওঁলোকৰ এই এক্সেম্পশ্যনখিনি সহায় সুবিধা লৈ অন্য লোকে যাতে তেওঁলোকে এই লকডাউনৰ ভায়লেশ্যনখিনি কৰিব নোৱাৰে লকডাউনটো অমান্য কৰিব নোৱাৰে আৰু এইবাৰ বানৰ খবৰলৈ আহিছোঁ চতুৰ্থ দিনাও অপৰিৱৰ্তিত ডিব্ৰুগড়ৰ বান পৰিস্থিতি চহৰখনৰ 80% অধিক ঠাই এতিয়াও পানীৰ তলত 4 দিন ধৰি পানীৰ তলত ডিব্ৰুগড়ৰ পৌৰসভা কেন্দ্ৰ কাৰাগাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ৰাজ্যিক চিকিৎসালয়ৰ লগতে বহু গুৰুত্বপূৰ্ণ বিভাগৰ কাৰ্যালয় তাৰোপৰি পানীৰ কবলত অসম চিকিৎসা মহাবিদ্যালয়ৰ কেইবাটাও বিভাগ ডিব্ৰুগড়ত বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে আজি চতুৰ্থটো দিন চহৰখনৰ 80% অধিক ঠাই এতিয়া পানীৰ তলত 4 দিন ধৰি পানীৰ তলত ডিব্ৰুগড়ৰ পৌৰসভা কেন্দ্ৰীয় কাৰাগাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ৰাজ্যিক চিকিৎসালয়ৰ লগতে বহু গুৰুত্বপূৰ্ণ বিভাগৰ কাৰ্যালয় পানীৰ তলত তাৰোপৰি পানীৰ কবলত অসম চিকিৎসা মহাবিদ্যালয়ৰ কেইবাটাও বিভাগ বন্যাতৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু নিৰাপদ স্থানলৈ ঢাপলি মেলিছে চতুৰ্থ দিনাও যেতিয়া অপৰিৱৰ্তিত হৈ আছে বিশেষকৈ 80% অধিক ঠাই এতিয়া বানৰ কবলত চহৰখনৰ 4 দিনে পানীৰ তলত বহুকেইটা চৰকাৰী কাৰ্যালয় কৃত্ৰিম বানৰ খবৰ আমি দিছিলোঁ ডিব্ৰুগড়ত কেনেধৰণে হুৰাহুৰে পানী বাঢ়িছে পানীৰ যিহেতু কোৱা হৈছিলে যে জলস্তৰ বৃদ্ধি পাইছে কিন্তু তাৰ পাছতো ব্যৱস্থা গ্ৰহণৰ বাবে হয়তোবা সেই সময় খুবেই কম আছিল আৰু যাৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি হৈছে আৰু ৰাইজৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু তাৰ মাজতে এটা শোকাবহ ঘটনা সংঘটিত হৈছিল এগৰাকী মহিলাৰ মৃত্যু হৈছে
ইফালে 22 কোটি টকাৰে নিৰ্মিত ডিব্ৰুগড় জিলাৰ কলাখোৱা চেচা নদীৰ ৰিং বান্ধ নিৰ্মাণত দুৰ্নীতি। কাম খবৰৰ পাছতে বৃহৎ ফাট মেলি খহিলে ৰিং বান্ধটো। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিজে ৰিং বান্ধৰ কাম শুভাৰম্ভ কৰি দ্ৰুত গতিত কাম কৰিবলৈ নিৰ্দেশ দিছে। কিন্তু শাসিত চৰকাৰৰ কিছুমান পালি নেতাৰ সহযোগত পুৰণি মথাউৰি কালভাৰ্টৰ ওপৰতে মাটি দি দায়িত্ব সামৰিছিল ঠিকাদাৰে। ফলত কলাখোৱা অঞ্চলৰ বিস্তৰ কৃষিভূমিৰ লগতে 5,000ৰো অধিক পৰিয়াল বানৰ কবলত পৰিছে। যিকোনো সময়ত চেচা আৰু দিহিং নদীৰ পানীয়ে সহায় নিব পাৰে 22 কোটি টকীয়া এই ৰিং বান্ধটো। বিগত 50 বছৰৰো অধিক কাল বানৰ কবলত পৰা কলাখোৱা লেজাই অঞ্চলৰ ৰাইজে গৰিহণা দিছে ঠিকাদাৰৰ লগতে বিভাগীয় কৰ্তৃপক্ষকো। এই মুহূৰ্তত আমি ডিব্ৰুগড়ৰ সামগ্ৰিক পৰিৱেশ জানিবৰ বাবে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক টমাছ বুঢ়াগোহাঁইৰ সৈতে। টমাছ, দুটাকৈ বিষয়, এটা হৈছে যে চাৰিদিনো আজিও অব্যাহত আছে, একেধৰণে অপৰিৱৰ্তিত হৈ আছে বানৰ সংহাৰী ৰূপ, আৰু আনহাতে যিটো বিষয় ইতিমধ্যে আমি কৈ গৈছোঁ যে কিছু অভিযোগ উত্থাপিত হৈছে, গতিকে আমি সকলো কথা জানিব বিচাৰিম আপোনাৰ পৰা। হয় পাপৰি, কিন্তু মই প্ৰথমতে দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। বৰ্তমান যিহেতু মই ডিব্ৰুগড় ফুলবাগান অঞ্চলত উপস্থিত আছোঁ আৰু ৰাজপথৰ ওপৰত দেখিছে যে কিমান পৰিমাণে ইয়াত পানী, আৰু এই পানী আজি চতুৰ্থ দিন হ'ল, পানী বৃদ্ধি পায়ে আছে কিন্তু পানী কমা নাই। আৰু মই এফালে, এইটো হৈছে ডিব্ৰুগড় মানকটা পথৰ দৃশ্য, এইটো ফুলবাগানৰ পৰা যিটো চকী দিব দিশে যায়। আৰু এটা মই দেখুৱাইছোঁ ইয়াৰ কাষতে থকা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিমান পৰিমাণে পানী আচলতে, সেয়া দৰ্শকসকলে ছবি দেখিয়ে বুজি পাব। আৰু এতিয়া বৰ্তমান কৃত্ৰিম বানৰ তলত ডিব্ৰুগড়ৰ 80% অধিক ঠাই, বহু গুৰুত্বপূৰ্ণ কাৰ্যালয় বৰ্তমান সম্পূৰ্ণ এতিয়া পানী তলত, কেন্দ্ৰীয় কাৰাগাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাই এতিয়া বৰ্তমান পানী তলত থকা পৰিলক্ষিত হৈছে। উদ্ধাৰ অভিযান চলাবলগীয়া হৈছিলে ইয়াত SDRF বাহিনীয়ে দুদিনৰ পূৰ্বে, আৰু ইয়াত যিসকল লোকৰ বেয়াকৈ ক্ষতিগ্ৰস্ত আছে তেওঁলোকক বৰ্তমান সাহায্য শিবিৰত ৰাখিবলগীয়া হৈছে, তেনেকুৱা এক পৰিস্থিতি বৰ্তমান সৃষ্টি হৈছে। আৰু এয়া কৃত্ৰিম বান, এই বৰষুণৰ পৰা অহা পানী নে এয়া ক'ৰবাৰ পৰা ব্ৰহ্মপুত্ৰৰ পৰা সোমাইছে, কিন্তু সেয়াও এতিয়া ডাঙৰ প্ৰশ্ন হৈ আছে। বিগত কেইটামান দিন নেয়া নেপনা বৰষুণ হৈছিলে, কিন্তু যি পৰিমাণৰ পানী বৃদ্ধি হৈছে সেইটো বৰষুণৰ পানী নহ'ব পাৰে, কোনোবা এটা দিশৰ পৰা হয়তো ব্ৰহ্মপুত্ৰ পানী আহি সোমাব পাৰে, সেয়া বহুতে ক'ব বিচাৰিছে। আৰু বৰ্তমান মই যিহেতু ফুলবাগান অঞ্চলত আছোঁ, এটা গুৰুত্বপূৰ্ণ ঠাই, আনদিনা এই অঞ্চল যথেষ্ট যান বাহনে ভিৰ হৈ থাকে, এটা ব্যস্ত পথ, আৰু এই পথটো আজিৰ দৃশ্য মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বৰ্তমান ৰাজপথৰ ওপৰত নাও চলাহে পৰিলক্ষিত হয়। আমি কিছু আগুৱাই যাবলৈ চেষ্টা কৰিম, বহু গুৰুত্বপূৰ্ণ কাৰ্যালয় আছে, সেই আমি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু তাৰ লগতে আমি সমগ্ৰ ইয়াৰ যি পৰিৱেশ আৰু কিমান অসুবিধাত পৰিবলগীয়া আছে চহৰবাসী, আমি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু পাপৰি, বৰ্তমান সময়তো কিন্তু বৰষুণ আৰম্ভ হৈছে, কিনকিনীয়া এতিয়াও বৰ্তমান বৰষুণ পৰি আছে, আৰু বৰষুণ এইদৰে হৈ থাকিলে আৰু আমি যিমানখিনি জানিব পাৰিছোঁ আৰু কেইবাদিনলৈ বৰষুণ দি থাকিব, হয়তো জলস্তৰ আৰু বৃদ্ধি পোৱা সম্ভাৱনা আছে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যিহেতু যথেষ্ট পানী, গতিকে আৰু যদি পানী কিছু পৰিমাণে বৃদ্ধি পায় হয়তো বহিৰ্বিশ্বৰ লগত সংযোগ বিচ্ছিন্ন হৈ পৰিব ডিব্ৰুগড় চহৰখনৰ। আৰু মই বৰ্তমান 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, তাৰ লগতে মই কাষতে থকা যিটো মানকটা পথ, সেই পথৰ দৃশ্য দেখুৱাইছোঁ, কিন্তু অধিকাংশ পথৰে এই অৱস্থা। আৰু বৰ্তমান 3টাকৈ গুৰুত্বপূৰ্ণ পথ যিহেতু প্ৰশাসনৰ ফালৰ পৰা বন্ধ কৰি দিয়া হৈছে, কাৰণ তাত অহা যোৱা কৰাটো বিপদজনক হৈ পৰিছে। মানকটা পথ, এইটো যিটোত মই ৰখি আছোঁ, সেইটো বৰ্তমান প্ৰশাসনে বন্ধ কৰি দিছে, তাৰ উপৰিও কনভয় পথ আৰু তাৰ লগতে যিহেতু কৃত্ৰিম বান বুলি প্ৰথম অৱস্থাত কোৱা হৈছিলে যে এয়া হয়তো কৃত্ৰিম বান, কিন্তু একেধৰণে আছে পানী, যেনেধৰণে বৃদ্ধি পাইছিলে তাত অলপো কমা দেখিবলৈ পোৱা নাই, কাৰণ টমাছ আপুনি প্ৰথম দিনাখনৰ পৰাই আমাক দেখুৱাই গৈছে, গতিকে এতিয়া আপুনি এই কথাও জনাইছে যে এয়া হয়তো কৃত্ৰিম বান নহ'বও পাৰে। টমাছ, ইয়াৰ পূৰ্বতেও এনেধৰণৰ বান পৰিস্থিতি বা এনেধৰণৰ কৃত্ৰিম বান হৈছিলে নে, আমি কৃত্ৰিম বানৰ প্ৰসংগ কৈছোঁ, এনেধৰণে ৰাজপথত ইমানখিনি পানী হৈছিলে নে ইয়াৰ পূৰ্বতেও? হয় চাওক পাপৰি, পূৰ্বতে 2015 চনত এনেকুৱা ধৰণৰ এক পানী হৈছিলে ডিব্ৰুগড় চহৰখনত, আৰু সেই সময়ত কিন্তু তাত ব্ৰহ্মপুত্ৰৰ পানী আহিছিলে। চহৰখনৰ কিছু দূৰত থকা মায়েজান অঞ্চলৰ পৰা সেই পানী নিৰ্গত হৈ আহিছিলে বুলি ইতিমধ্যে তথ্য পোহৰলৈ আহিছিল পৰৱৰ্তী সময়ত, আৰু ঠিক একেধৰণৰ পানী বৰ্তমান সময়ত ডিব্ৰুগড়ত দেখা পোৱা গৈছে। গতিকে ইয়াৰ পৰা অনুমান কৰিব পাৰি হয়তো ব্ৰহ্মপুত্ৰৰ পানী কোনোবা এটা দিশৰ পৰা নিগৰি আহিছে, কাৰণ জলপৃষ্ঠ যথেষ্ট বৃদ্ধি হৈছে ব্ৰহ্মপুত্ৰ নদীটো, যদিও বিপদ সোমোৱা পোৱাগৈ নাই। আৰু পানী যদি চোৱা যায়, আমি যদি কাষৰ পৰা পানী কিছু দৃশ্য চাওঁ, পানী যথেষ্ট স্বচ্ছ পানী, যিধৰণে নদী পানী থাকে তেনেধৰণৰ ইয়াত পানীৰ ৰং, আৰু তাৰ লগতে পানী যথেষ্ট ঠাণ্ডা, গতিকে ইয়াৰ পৰা অনুমান কৰিব পাৰি যে হয়তো ব্ৰহ্মপুত্ৰৰ কোনোবা এটা দিশৰ পৰা হয়তো পানী চহৰৰ ভিতৰলৈ নিৰ্গত হৈ আহিছে, আৰু যিয়ে আচলতে গোটেই চহৰখন বৰ্তমান ডুবাই পেলাইছে। আৰু বৰষুণৰ পানী,
মই কথা পাতিবলৈ চেষ্টা কৰিম। কিমান পানী হৈছে, কেনেকৈ আহিলে বাইক লৈ? মোৰ নিজৰ ঘৰত 4 ফিটমান পানী আছে। গোটেই যিমান স্পীডত গাড়ী চলাচল কৰি আছে গোটেই আমাৰ ঘৰ চৰ দৰ্জা চৰ্জা সব ভাঙি দিছে। এতিয়া সব মই মানুহক বেলেগ ঠাইতে থৈ আহিছোঁ। হয়, আৰু এটা উল্লেখনীয় দিয়ক পাপৰি, ডিব্ৰুগড় চহৰত কিন্তু 5টাকৈ পাম্প ছেট লগোৱা আছে, যি পাম্প ছেটে ডিব্ৰুগড় পৰা পানী নিষ্কাশন কৰে, কিন্তু সেই পাম্প ছেটে কিন্তু পৰ্যাপ্ত নহয় এই পানী নিষ্কাশন কৰিবলৈ, কাৰণ যথেষ্ট পানী আমি কেমেৰা যিমান যি দিশে দেখা যায় প্ৰতি চাৰিওফালে কেৱল পানীয়ে দেখা পাব, তেনেকুৱা ধৰণৰ এক পৰিৱেশ বৰ্তমান সৃষ্টি হৈছে। আমি আগুৱাই যাবলৈ চেষ্টা কৰিম আৰু কিছু সাবধানে আপুনি আগবাঢ়িব টমাছ, কাৰণ যথেষ্ট পানী কৃত্ৰিম বান বুলি কোৱা হৈছে যদিও, কিন্তু ব্ৰহ্মপুত্ৰৰ পানী বুলিও কোৱা হৈছে। তথ্য এই মুহূৰ্তলৈকে হাতলৈ অহা নাই, কিন্তু ৰাইজৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু এইগৰাকী যিগৰাকীয়ে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত টমাছৰ আগত কৈছে যে যেনেধৰণে বাহন চলাচল কৰি আছে বাটৰ কাষৰ লোকৰ ঘৰ দুৱাৰো ভাঙি গৈছে, গতিকে এনেধৰণৰ বহুখিনি সমস্যা এতিয়া আহি পৰিছে। হয় টমাছ, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু সেই দৃশ্য আপুনি আমাক দেখুৱাই গৈছে ডিব্ৰুগড় চহৰৰ মাজমজিয়াত ইমান পানী। হয় টমাছ, মন কৰিব আপুনি যদি চাই, মই ৰাজপথৰ মাজত আছোঁ, ৰাজপথৰ মাজত মোৰ একাঠলৈকে পানী আৰু ইয়াৰ ৰাজপথটো ওখ কাৰণে একাঠলৈকে পানী, যদি মই কাষলৈ যাওঁ হয়তো মোৰ কঁকাললৈকে পানী হ'ব, যথেষ্ট পানী, যিহেতু ফুটপাথ বুলি ক'লে কোনো নামেই নাই আৰু যিহেতু এগৰাকী মহিলা ইতিমধ্যে তেখেতৰ মৃত্যু হৈছেই আৰু ইয়াৰ কিন্তু অতি বিপদজনক, কাৰণ ক'ত খাল আছে, ক'ত বাম আছে, ক'ত ফুটপাথত ক'ত মেইন হ'ল আছে কোনো ক'ত ধৰিব নোৱাৰি, কোনো লোকে যদি এই ক্ষেত্ৰত অহা যোৱা কৰে হয়তো অতি বিপদজনক হৈ পৰে, গতিকে প্ৰশাসনৰ ফালেও পদক্ষেপ লৈছে, বৰ্তমান যিহেতু পথকেইটা বন্ধ কৰি দিয়া হৈছে আৰু সৰু গাড়ীলৈ অহা যোৱা কৰিব নোৱাৰি, ডাঙৰ গাড়ীলৈ কিছুসংখ্যক লোকে অহা যোৱা কৰিছে। আৰু মই এটা বিশেষ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ, নাও বৰ্তমান যিহেতু মানকটা ৰোড, এটা ব্যস্ত পথ, এটা চহৰৰ মাজৰ পথ, তাত কিন্তু বৰ্তমান গাড়ী মটৰৰ সলনি নাও বৰ্তমান লৈ অহা যোৱা কৰিবলগীয়া হৈছে লোকসকলে। আৰু ইয়াত যি আৰক্ষী চাউনী আছে কাষতে থকা, আৰক্ষী চাউনীত বহু যান বাহন আছিল, বহু লোক আছিল, সেই সম্পূৰ্ণ ঘৰবিলাক কিন্তু বৰ্তমান পানীৰ তলত, এনেকুৱা অৱস্থা হৈছে, ঘৰৰ মূধচলৈকে পানী হৈছে, তেনেকুৱা ধৰণৰ অৱস্থা পাইছেগৈ। আৰু যিসকল আৰক্ষী কৰ্তব্য খাতিৰত 24 ঘণ্টাই ব্যস্ত হৈ থাকে আইন শৃংখলা ৰক্ষাৰ ক্ষেত্ৰত, কিন্তু তেওঁলোকৰ পৰিয়াল এতিয়া ককবকাবলগীয়া হৈছে এই পানীত। মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম আৰু প্ৰতিটো গুৰুত্বপূৰ্ণ যি কাৰ্যালয় আছে, প্ৰতিটো কাৰ্যালয় কিন্তু বৰ্তমান সম্পূৰ্ণ পানীৰ তলত দেখা পৰিলক্ষিত হৈছে। আৰক্ষী অধীক্ষকৰ বাসভৱন মই দেখাইছোঁ সম্পূৰ্ণ এতিয়া পানীৰ তলত, জিলা কাৰাগাৰ পানীখনত। আৰু এটা গুৰুত্বপূৰ্ণ কথা, ডিব্ৰুগড়ৰ যি অনাতাঁৰ কেন্দ্ৰ আছে, ৰেডিঅ' চেণ্টাৰ, অনাতাঁৰ কেন্দ্ৰ কিন্তু সম্পূৰ্ণ পানীৰ তলত, দুদিন ধৰি অনাতাঁৰ কেন্দ্ৰৰ সম্প্ৰচাৰ বন্ধ হৈ আছে। আৰু মই দৃশ্য দেখুৱাই যাম আৰু কেনে পৰিৱেশৰ সৃষ্টি হৈছে ডিব্ৰুগড়ত, সেই বিষয়ে মই দৰ্শকসকলক জনাই যাম এফালৰ পৰা আৰু আগুৱাই গৈ থাকিবলৈ চেষ্টা কৰিম। কিন্তু মই দৰ্শকসকলক বাৰম্বাৰ অনুৰোধ জনাম যে এই স্থানত পানী দেখিছেই টিভি পৰ্দাত, আৰু এই স্থানলৈ আপোনালোকে কোনো নাহিব, কাৰণ বিপদজনক, যিকোনো ঘটনা হ'ব পাৰে। আৰু দৃশ্য আচলতে বহুত কথা কৈ গৈছে পাপৰি, ছবিয়ে বহুত কথা কৈ গৈছে, কিমান পৰিমাণে পানী হৈছে মই কেৱল দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। আৰু সকলোতকৈ বিপদজনক আপুনি ইতিমধ্যে আমাক সেই দৃশ্য আপুনি দেখুৱাইছে, অতি সাৱধানতাৰে আপুনি আগবাঢ়ি গৈ আছে আৰু ভয়ংকৰ এক পৰিস্থিতি দেখুৱাইলোঁ আমি এই মুহূৰ্তত। টমাছ, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু সকলোবোৰ চৰকাৰী কাৰ্যালয় এতিয়া পানীৰ তলত ডিব্ৰুগড়ত অপৰিৱৰ্তিত হৈছে, আজি 4টা দিন ধৰি এনেধৰণে আছে। 80% ঠাই এতিয়া পানীৰ তলত, চতুৰ্থ দিন হ'ল আজিৰ দিনটোক লৈ, গতিকে আজিৰ দিনটোতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা হোৱা নাই, অৰ্থাৎ ডিব্ৰুগড় এতিয়া বান বিভীষিকাৰ সৃষ্টি হৈছে সমগ্ৰ ডিব্ৰুগড়তে। খবৰ আৰু আছে, সময় বিৰতি।